সমগ্র দেশৰ লগতে নাজিৰাতো চতুৰ্থ অংশ গণৰাজ্য দিৱস উদযাপন কৰা হয়। নাজিৰা ক্ৰীড়া সন্থাৰ খেলপথাৰত নাজিৰা মহকুমা প্ৰশাসনৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত এই চতুৰ্থ সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰা হয়। পুৱা 9 বজাত নাজিৰা মহকুমাৰ মহকুমাধিপতি আয়ুষী জৈনে পতাকা উত্তোলন কৰি এই দিৱসৰ শুভ উদ্বোধন কৰে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। নৱজ্যোতি শইকীয়াৰ নেতৃত্বত এয়া ফাৰ্ষ্ট MPBL লিগি পুখুৰী দল। অভিলেখা বৰাৰ নেতৃত্বত দিল্লী পাব্লিক স্কুলৰ NCCৰ দল। উজ্জ্বল বৰাৰ নেতৃত্বত নাজিৰা উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ NCCৰ দল। মনোজ ভাগৱতীৰ নেতৃত্বত নাজিৰা মহাবিদ্যালয়ৰ NCCৰ দল। শিল্পাঞ্জ্যোতি শুক্লবৈদ্যৰ নেতৃত্বত জৱাহৰ নবোদয় বিদ্যালয়ৰ NCCৰ দল। মনালিছা বৰাৰ নেতৃত্বত নাজিৰা ছোৱালী উচ্চতৰ বহুমুখী বিদ্যালয়ৰ গাই দল। আনন্দ বৰুৱাৰ নেতৃত্বত শংকৰদেৱ বিদ্যা নিকেতন নাজিৰাৰ NCCৰ দল। সৰদী বৰুৱাৰ নেতৃত্বত জৱাহৰ নবোদয় বিদ্যালয়ৰ NCCৰ দল। আজিৰ কুচকাৱাজ অনুষ্ঠানৰ আৰু এই বেণ্ডৰ নেতৃত্বত আছে মানৱেন্দ্ৰ ৰাজখোৱাৰ। আমি সকলো দললৈ গণৰাজ্য দিৱসৰ এই পবিত্ৰ মুহূৰ্তত নাজিৰা মহকুমা প্ৰশাসনৰ তৰফৰ পৰা জনাইছোঁ ৰে। Oh!
I'm not going to be able to do it.